বহুতেই ভাল খেল হৈছিলে, ছত্তীশগড় ৰায়পুৰত হৈছিলে। বীৰবল ইনডোৰ ষ্টেডিয়ামত হৈছিলে। মোৰ ভালেই, ভাল লাগিছে, ইমান মৰম যাচিছে। মোৰ দেউতাই কৰিছিল। মই 2023 চনৰ 4 আগষ্টৰ পৰা মই এই প্ৰেক্টিচ কৰিছোঁ। মই জম্মু কাশ্মীৰৰ এজনী, তাৰপিছতে মহাৰাষ্ট্ৰৰ এজনী। মই শিৱসাগৰ জাতীয় বিদ্যালয় জয়সাগৰ, মই 9th প্ৰথমে মই আমাৰ যিহেতু ভাগ্যলক্ষ্মী দাসৰ ঘৰ ৰুদ্ৰসাগৰত, আৰু আমি ৰুদ্ৰসাগৰীয়া হিচাপে গৌৰৱ অনুভৱ কৰিছোঁ, যিহেতু আজি কেইদিনমানৰ পূৰ্বে চণ্ডীগড়ত যি আমাৰ MMA মিক্সড মাৰ্চেল আৰ্টৰ খেল হৈছিলে, সেই খেলত শিৱসাগৰৰ তথা অসমৰ জীয়ৰী ভাগ্যলক্ষ্মী দাসে সোণৰ মেডেল অৰ্জন আজৰি আনিবলৈ সক্ষম হ'ল। তাৰ কাৰণে শিৱসাগৰবাসী হিচাপে, ৰুদ্ৰসাগৰবাসী হিচাপে বা অসমবাসী হিচাপে গৌৰৱ অনুভৱ কৰিছোঁ। আৰু অনাগত দিনত এনেকৈ নৱপ্ৰজন্ম সদায় খেলৰ প্ৰতি ধাৱমান হওক, খেলক আগবঢ়াই নিয়ক। কাৰণ কেলৈ, ভূপেন হাজৰিকাদেৱে কোৱাৰ নিচিনা, ক্ৰীড়াই হ'ল শান্তিৰ প্ৰাংগণ। তো ক্ৰীড়াত শান্তি আছে, আৰু এই ক্ৰীড়াত খেলত আগবাঢ়ি পিনি আমাৰ নৱপ্ৰজন্ম আগবাঢ়ি যাওক, আৰু যিবিলাক আমাৰ অসমত বা ভাৰতত যিবিলাক বেয়া কাম কাৰুকাৰ্য চলি আছে, খেলেহে নিৰ্মূল কৰিব পাৰিব। সেইবাবে মই নৱপ্ৰজন্মক খেলৰ প্ৰতি আগ্ৰহী হ'বলৈ অনুৰোধ কৰিছোঁ, আৰু সকলো মানে আমাৰ মাক দেউতাকসকলে ল'ৰা ছোৱালীক যেনেকৈ শিক্ষাত যেনেকৈ মানে যিমান হেঁচা প্ৰয়োগ কৰে, খেলতো হেঁচা প্ৰয়োগ কৰি এখন সুস্থ নাগৰিক, সুস্থ ভাৰতবৰ্ষ গঢ়ি তোলক, তাৰ কামনা কৰিছোঁ। এইটো আপোনাৰ ৰায়পুৰ ছত্তীশগড়ত হৈছিলে, এইটো MMA বুলি কয়, মিক্সড মাৰ্চেল আৰ্ট। আপোনাৰ এতিয়া অসম হৈ প্ৰেজেণ্ট কৰিছিলে, আমাৰ টোটেল 4 প্লেয়াৰ ইয়াৰ পৰা গৈছিলে, তাৰে ভিতৰত 2 মেডেল পাইছে, তাৰে ভাগ্যলক্ষী দাস গ'ল্ড মেডেল, আৰু ঈশান আহমেদ বুলি ল'ৰা এজন, তেওঁ চিলভাৰ পাইছে। তাৰপিছত এইটো একচুৱেলি মিক্স মাৰ্চেল আৰ্ট, মানে মাৰ্চেল আৰ্টৰ গোটেইখিনি আৰ্ট ইয়াত জড়িত হৈ থাকে, এটা পাৰ্টিকুলাৰ হেৰি বুলি নহয়। আৰু ইয়াৰ পৰা আপোনাৰ মানে বহুতখিনি হেল্পফুল হয়, আপোনাৰ উঠি অহা প্ৰজন্মৰ পৰা যোনখিনি ল'ৰা ছোৱালী এতিয়া ড্ৰাগছ চ্ৰাগছৰ লগত বহুতখিনি ল'ৰা ছোৱালী আজি দিনত বহুত হেৰি হয়, তো এইখিনি এইটো স্পৰ্ট কৰিলে, অকল এইটো বুলিয়ে নহয়, যিকোনো স্পৰ্টতে স্পৰ্ট কৰিলে ল'ৰাখিনি বহুতখিনি এটা হেৰি হয়, ভাল পথে আগুৱাই যাবলৈ পাৰে। যিহেতু এই আজি 1 বছৰ দিনৰ ভিতৰত, 1 বছৰ পূৰা হোৱাই নাই, তাই আজি গ'ল্ড মেডেল, নেশ্যনেল গ'ল্ড মেডেল ল'বলৈ সক্ষম হৈছে। এতিয়া তাই পাকিস্তানত আছে নেক্সট এছিয়ান গেম, এণ্ড ৱৰ্ল্ড চেম্পিয়নশ্বিপ ডুবাইত আছে। মই চবকে মানে আমাৰ এতিয়া ৰিচেণ্টলি এনেকুৱা হৈছে, স্কুলবোৰত আপোনাৰ এতিয়া ফ্ৰী কোচিং দিয়া হৈছে কিছুমান 3 মান্থছৰ, তেনেকৈ মোৰ লাষ্ট টাইম তেনেকৈ কৰা, তাত কৰি অহা ল'ৰা ছোৱালীও আমাৰ ওচৰত ট্ৰেইনিং কৰিবলৈ আহিছে। বা এই ছোৱালীৰ কাৰণে আজিৰ দিনত মানে বহুতখিনি দৰকাৰী অসমৰ কলা, নট অনলি ধৰক আপোনাৰ ষ্টেণ্ডিং ফাইট বা এনেকুৱা নহয়, গ্ৰাউণ্ডত যায় কিছুমান, মেইনলি আজিকালি ছোৱালীৰ এই যেতিয়া আপোনাৰ এটা হেৰি হয়, তেনেকুৱা এটা পৰ্যায়ত পায়, সদায় ছোৱালীজনী সদায় গ্ৰাউণ্ডত যায়, তো গ্ৰাউণ্ডৰ বিষয়ে বহুতখিনি আমাৰ ইয়াৰ ল'ৰা ছোৱালীয়ে নাজানে, গ্ৰাউণ্ডত কি হ'ব পাৰে, কেনেকুৱা ধৰণৰ সোমাব পাৰে, ওলাব পাৰে, কেনেকুৱা কি তাত টেকনিক থাকে, তো সেইখিনি বস্তু বহুত প্ৰয়োজন। তো আৰু সেইটোৰ কাৰণে ছোৱালীয়ে প্ৰত্যেক, মই ভাবোঁ প্ৰত্যেকজনী ছোৱালীয়ে নিজে ছেল্ফ ডিফেন্স জনাটো দৰকাৰী, কাৰণ ৰিচেণ্টলি কালি আহোঁতে ছোৱালীয়ে ছোৱালীৰ প্ৰতি, আজিকালি ল'ৰাটোতো বেলেগ, ছোৱালীৰ প্ৰতি হেৰি নহয়, তাই নিজে ফেচ কৰি আহিছে কালি, তেনেকুৱা এটা মানে ট্ৰেইনত হেৰি এটা ইঞ্চিডেণ্ট হৈ গৈছে।